বঙাইগাঁৱৰ নিউ বঙাইগাঁও অফিচাৰ কলনীত অনুষ্ঠিত হয় বহাগী উৎসৱ। এই দুদিনীয়া কাৰ্যসূচীৰ দেওবাৰে অন্ত পৰে। মুখ্য অতিথি হিচাপে উপস্থিত থাকি সাংস্কৃতিক সন্ধিয়াৰ মঞ্চ মুকলি কৰে আলফা স্বাধীনৰ সভাপতি অৰবিন্দ ৰাজখোৱা আৰু কাবেৰী কছাৰী বৰুৱাই। বঙাইগাঁৱক আলফা নেতাজনে ভাল পোৱা হেতুকে সঘনাই আহে বুলিও উল্লেখ কৰে। তেওঁ বিহু আৰু বৰ্তমান অসমৰ পৰিস্থিতিৰ ওপৰত মন্তব্য দিয়াৰ লগতে সাম্প্ৰতিক এনআৰচিৰ সন্দৰ্ভত সৃষ্টি হোৱা বিতৰ্কৰ সন্দৰ্ভতো গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। বঙাইগাঁৱলৈ মই আহোঁ। বঙাইগাঁও মোৰ বৰ মৰমৰ, বিহুৰ অনুষ্ঠানৰ কাৰণে আহিছোঁ। ৰাইজৰ চেনেহ মানে আদৰ যথেষ্ট আহিছে। এন আৰ চি লৈ বিতৰ্কত থাকক, বিতৰ্কৰ মাজতো যিবিলাক খুঁটি নাতি আছে সেইবিলাক শুদ্ধ কৰি আগবঢ়াই দিয়াটো উচিত কথা হ'ব। বিতৰ্ক থাকিবই, কাম কৰিছে কাৰণে ভুল ত্ৰুটি ওলাইছে, ভুল ত্ৰুটিবিলাক আঁতৰাই পিনি আগবঢ়াই পিনি নিয়াটো আমি বিচাৰোঁ। যিহেতু নেকি শুদ্ধ এখন মানে হাৰিয়াৰ কবলৈকে নাগৰিকপঞ্জী অসমৰ মানুহক লাগে। চিৰাঙৰ পৰা তাপস সরকার রিপোর্ট ফ্রম নর্থ ইস্ট।